দুয়ার খুলিয়ে এক ক্ষিহরণকারী দৃশ্য। বাঘে মাতৃক মুখত কামড়ি থকা অবস্থাত প্রত্যক্ষ পুত্রর। বাঘর আক্রমণত মাতৃ মুখমণ্ডলৰ পৰা বিচ্ছিন্ন মাংসৰ টুকুৰা। মাতৃক বচাবলৈ আপ্ৰাণ চেষ্টা পুত্ৰৰ। নিশা তেতিয়া 2 বাজিছিল। এই ঘৰটোৰ পৰা বাহিৰলৈ ওলাই আহিছিল কলাপহাৰৰ দীপালী দাস। কিন্তু অইন দিনৰ দৰে নাছিল শুকুৰবাৰৰ নিশা। হঠাৎ পাহাৰৰ পৰা নামি অহা এটা বাঘৰ মুখামুখি হল দীপালী দাস। মুহূৰ্ততে বাঘে আক্ৰমণ কৰি মাটিত বগৰালে দীপালী দাসক। বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত দীপালী দাস। GMCHত চিকিৎসা চলিছে আহত দীপালীৰ। উল্লেখ যে ইয়াৰ পূৰ্বেও অঞ্চলটোত দেখা পোৱা গৈছিল বাঘৰ মুক্ত বিচৰণ। 10 মিনিটমান বাকী থাকাতে মোৰ মা বাথৰুম কৰবা ওলাইছিল। বাথৰুম কৰবা ওলাওঁতে বাথৰুমটো কৰি কিনে গৰম লাগিছিল, তো গৰম লগাৰ কাৰণে মোৰ মা ভাবিল 10-15 মিনিটমান ৰেষ্ট লওঁ বাইদেউ, হাৱা খাওঁ। হাৱা খোৱাৰ কাৰণে বহাৰ কাৰণে তাৰপিছত আন্ধাৰ আছিল। আন্ধাৰ থাকোঁতে বাঘটো এইচাৰে পিছে দি আহি কিনে মোৰ মাক, মোৰ মাও গম পোৱা নাই, চুপচাপ আহিছে, আহি কিনে আগে দি আক্ৰমণ কৰিছে। মই যেন মুখটো ওলাই কিনে চাওঁ যে বাঘটোৱে মোৰ মাক এইচাৰে পেলাই লৈ কিনে মাথাটো এইফালে আছিল, মোৰ মাৰ তেজ চিলকি আছিল তোমাৰ চকুৰ আগতে। অঁ, চকুৰ আগতে। তাৰপিছত মই এইটো জৰ্জৰ টিঙত বাজাই কিনে হাল্লা কৰি কিনে তাৰপিছত মই ছাতি খোল লৈ আনি কিনে হাল্লা কৰি হাল্লা কৰাওঁতে বাঘটো এইচাৰে পিছেৰে গুচি গ'ল। অঞ্চলটোলৈ খাদ্যৰ সন্ধানত প্ৰায় নামি আহে বাঘ। অঞ্চলটোৰ বহু ছাগলী কুকুৰ খাইছে বাঘে। বাঘৰ ভয়ে খেলিছে এতিয়া অঞ্চলবাসীক। বিষয়টোক লৈ কোনো গুৰুত্ব নাই বন বিভাগৰ। বন বিভাগক ৰাইজে বাৰম্বাৰ অনুৰোধ কৰাৰ পিছতো কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ। মানে এতিয়া গেলে ডাইৰী কি দেখা নাই, এনেইতো মানুহ তলত চবে কয় 3টা 3টা বাঘ ঘূৰি থাকে। আৰু এনেইতো ডাঙৰ বাঘ এটাতো চিঞৰি থাকে, সি ঠাণ্ডাৰ দিনত চিঞৰে, গৰমৰ দিনত নিচিঞৰে। আৰু এই সৰু বাঘটো যি ঘূৰি থাকে, প্ৰায়ভাগ ঘূৰি থাকে এই ছাইডতো ঘূৰে। ফৰেষ্টৰ মানুহ এতিয়ালৈকে এইখিনিত মই দেখাই নাছিলোঁ। মোৰ ইয়াতে হৈ গ'ল আজি 20 বছৰ বেছি হৈ গ'ল এইখিনি জেগাত। মই আহোঁ ৰাতি দেৰিকৈলৈকে। কালি যদি মই 10 মিনিট দেৰিকৈ ডিউটিৰ পৰা আহিলোঁ হয় মই মোৰ চকু স্পট দেখা পালোঁ। মোৰ উল্লেখ যে পাহাৰ কাটি জনবসতি স্থাপন কৰাৰ বাবেই পাহাৰৰ পৰা বাঘ নামি অহাৰ সন্দেহ সচেতন ৰাইজৰ। পিছে এই সমস্যাৰ সমাধান ক'ত? গুৱাহাটীৰ পৰা ৰাজু কলিতাৰ ৰিপৰ্ট, প্ৰথম খবৰ।